নমস্কাৰ, নিউজ 24 নৰ্থ ইষ্টৰ ইভিনিং নৰ্থ ইষ্টলৈ স্বাগতম জনাইছো। প্ৰথমে চাওঁ হওক সংবাদ শীৰ্ষক। শিল্পী জাহ্নৱী কেনেকৈ আলফা হ'ল? জাহ্নৱী প্ৰাণময়ৰ পাছত গ্ৰেপ্তাৰ হ'ল অমৃত বল্লভ। ধূলাত ভগ্নীক হত্যাৰ চেষ্টা ভাতৃৰ। জোৰদাৰ গ্ৰেনেড বিস্ফোৰণ আৰু এটা নাম জাহ্নৱী শইকীয়া। যোৱাকালিৰ পৰা সৰ্বত্ৰে চৰ্চা চলিছে এই জাহ্নৱী শইকীয়াক লৈ। পিছে কোন এই জাহ্নৱী শইকীয়া? চাওঁ হওক আমাৰ এই প্ৰতিবেদন। জাহ্নৱী শইকীয়া, যোৱাকালিৰ পৰা সৰ্বত্ৰে চৰ্চিত এটা নাম জাহ্নৱী শইকীয়া। বুধবাৰে গুৱাহাটীৰ জোৰোদত সংঘটিত হোৱা ভয়াৱহ গ্ৰেনেড বিস্ফোৰণৰ পিছতে আৰক্ষীয়ে বিশেষ সূত্ৰৰ পমখেদি বৃহস্পতিবাৰে পাঞ্জাবাৰীৰ নামঘৰৰ পথৰ পৰা গ্ৰেপ্তাৰ কৰিছিল জাহ্নৱী শইকীয়া। জাহ্নৱীৰ ভাড়াঘৰত আৰক্ষীয়ে লাভ কৰিছিল গ্ৰেনেড বনোৱা মেচিন, পিষ্টলসহ আলফা স্বাধীনৰ পেট। পিছে কোন এই জাহ্নৱী শইকীয়া? 2010 চনত গুৱাহাটীলৈ আহিছিল জাহ্নৱী। তাৰ আগতে শিৱসাগৰৰ শংকৰ মন্দিৰ পথত জাহ্নৱীৰ আছিল এটা কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰ। সৰুৰে পৰাই নাটক কবিতা ভাল পোৱা জাহ্নৱী গুৱাহাটীলৈ অহাৰ পিছতে জড়িত হৈ পৰিছিল সাংস্কৃতিক জগতখনৰ সৈতে। জাহ্নৱী জড়িত হৈছিল ধাৰাবাহিক ভিচিডিৰ অভিনয়ৰ লগত। জাহ্নৱীৰ পৰিয়ালৰ প্ৰতিজন সদস্যই সমাজ পৰিচিত। জাহ্নৱীৰ পিতৃ আৰু স্বামী চিকিৎসক, পুত্ৰ গুৱাহাটীত অধ্যয়নৰত আৰু একমাত্ৰ কন্যাও দন্ত চিকিৎসক। পিছে ইমানৰ পিছতো জাহ্নৱীয়ে কিয় ল'লে আলফা স্বাধীনৰ পথ? জাহ্নৱীৰ সাংস্কৃতিক মনত কিয় ঠাই ল'লে উগ্ৰবাদে? সেয়া এতিয়া ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ প্ৰশ্নবোধক। ইফালে আলোচনাপন্থী আলফা নেতা অনুপ চেতিয়াই গ্ৰেপ্তাৰ হোৱা জাহ্নৱী শইকীয়া আৰু প্ৰাণময় ৰাজগুৰু আলফা সদস্য নহয় বুলি দাবী কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট। এই মুহূৰ্তত দিবলৈ লৈছো এটা বিগ ব্ৰেকিং। জোৰোদৰ গ্ৰেনেড বিস্ফোৰণ সন্দৰ্ভত আৰু এজন প্ৰাক্তন আলফা গ্ৰেপ্তাৰ। প্ৰাক্তন আলফা অমৃত বল্লভ গোস্বামীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। গোলাঘাটৰ জামুগুৰিৰ লক্ষীজুৰিৰ নিজা বাসগৃহৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অমৃত বল্লভ গোস্বামী। পুনৰবাৰ জনাইছো বিগ ব্ৰেকিং। জোৰোদৰ গ্ৰেনেড বিস্ফোৰণ সন্দৰ্ভত আৰু এজন প্ৰাক্তন আলফাক গ্ৰেপ্তাৰ কৰা হৈছে। প্ৰাক্তন আলফা অমৃত বল্লভ গোস্বামীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। গোলাঘাটৰ জামুগুৰিৰ লক্ষীজুৰিৰ নিজা বাসগৃহৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অমৃত বল্লভ গোস্বামী। এইবাৰ আমি আগবঢ়াইছো গ্ৰেপ্তাৰধীন আলফা নেতা প্ৰাণময় ৰাজগুৰুৰ ভাষ্য। প্ৰাণময় ৰাজগুৰুৱে সাংবাদিকৰ আগত কি কৈছিল শুনোৱা হওক। কোনো এক্সপ্লছিভ নাই। মই মোৰ দেশ আৰু জাতিক ভাল পাওঁ। ভাল পোৱাটো অপৰাধ হ'লে মই অপৰাধী। অসম ভাৰতৰ অংগ নাছিল, কোনোদিন নাছিল, ভৱিষ্যতেও নাথাকে। স্বাধীনতাই আমাৰ স্মৃত লক্ষ্য, লক্ষ্য প্ৰাপ্তি হ'বই, তাৰ অবিহনে সংগ্ৰাম সামগ্ৰী নৰয়। সেই ঘটনাৰ সৈতে আপুনি জড়িত আছিল নে নাই? জড়িত আছিল নে নাই আপুনি? মই সংগ্ৰামৰ লগত জড়িত। আজি মাজুলী এগৰাকী বিশেষ আইতাৰ খবৰ দিওঁ আপোনালোকক। কোন এইগৰাকী আইতা চাওঁ আহক। জেৰেঙাৰ আইতা নহয়, মাজুলীৰ এগৰাকী বিশেষ আইতাৰ আজি খবৰ দিবলৈ লৈছো। সত্ৰনগৰী মাজুলীৰ এগৰাকী বিশেষ আইতা, মাজুলীৰ গোপালপুৰ সত্ৰৰ এগৰাকী আইতা মাকন ভূঞা। 75টা বসন্ত অতিক্ৰম কৰা এইগৰাকী আইতা মাজুলীৰ সৰ্বত্ৰে জনপ্ৰিয়। বয়সে হাৰ মনাব পৰা নাই মাকন আইতাক। এটা বিশেষ গুণৰ অধিকাৰী এই আইতা। 14 বছৰ বয়সৰ পৰাই আইতাই কৰি আহিছে তাঁত বাতি। তাঁতৰ পাতত আইতাই 14 বছৰ বয়সৰ পৰাই এই বয়সলৈকে সৃষ্টি কৰি আহিছে ইখনৰ পিছত সিখনকৈ বস্ত্ৰ। সোণবুলীয়া সপোন আইতাই দেখিছে তাঁতৰ পাতত। তাঁতৰ দৌৰে পুতি চলাই ঘৰ
মাকন আইতাৰ এই কৰ্মৰাজীৰ আঁৰত আছে এক কাহিনী। এবাৰ ৰোগত আক্ৰান্ত হৈছিল আইতা। নিজ হাতে বোৱা নামঘৰৰ আসনৰ বস্ত্ৰ নামঘৰলৈ দান দিলে সুস্থ হ'ব আইতা। সেয়াই হ'ল, তাৰ পিছৰ পৰা আৰু আইতা ৰৈ থকা নাই। তাঁতৰ পাতত ইখনৰ পিছত সিখনকৈ আইতাই বৈ আহিছে নামঘৰৰ আসনৰ বস্ত্ৰ। মাজুলীৰ প্ৰত্যেকখন সত্ৰ নামঘৰলৈ আইতাই দান কৰিছে নিজ হাতে বোৱা আসনৰ বস্ত্ৰ। কেৱল মাজুলীতেই নহয়, আইতাই বোৱা নামঘৰৰ আসনৰ বস্ত্ৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ধৰ্মস্থানলৈ বিয়পি পৰিছে। নেদেখাজনৰ বাবে নিজকে উৎসৰ্গা কৰা মাকন আইতাই নিউজ 24 নৰ্থ ইষ্টৰ কেমেৰাৰ সন্মুখত সুললিত কণ্ঠৰে গাই শুনালে ঘোষাওঁ। দীৰ্ঘায়ু কামনা কৰিলোঁ মাজুলীৰ মাকন আইতাৰ। তাঁতৰ পাতত মাকন আইতাই বাচি যাওক ৰঙীন ফুল। ভিডিঅ' জানি চৰ্চিত্ৰৰ সহযোগত মাজুলীৰ পৰা প্ৰাণজ্যোতি বৰা, নিউজ 24 নৰ্থ ইষ্ট। ৰাজ্যত এতিয়া চৰকাৰী আঁচনি হৈ পৰিছে একাংশৰ বাবে ধন ঘটা আহিলা। যোৰহাটৰ MGNREGAৰ কামত চলিছে ব্যাপক লুণ্ঠন। চৰকাৰী আঁচনি ৰূপায়ণৰ নামত ৰাজ্যত কি চলিছে? চৰকাৰী ধন লুণ্ঠনৰ আহিলা নেকি চৰকাৰী আঁচনি? যোৰহাটত MGNREGAৰ কামত চলিছে ব্যাপক লুণ্ঠন। যোৰহাটৰ গড়মূৰৰ শান্তিপুৰ পথত MGNREGA আঁচনিৰ অধীনত চলিছে পথৰ কাষৰ নলা চাফা কৰাৰ কাম। আঁচনিখনৰ 2018-19 বৰ্ষৰ 2,95,000 টকাৰে চলিছে এই নলা চাফা কৰাৰ কাম। খৰালিতে কৰিবলগীয়া কাম আৰম্ভ হৈছে এই বাৰিষা বতৰত। জাক জাক বৰষুণৰ পিছত ইতিমধ্যে খালবোৰ উপচি পৰিল পানীৰে। কিন্তু আঁচনিৰ ধন লুণ্ঠনৰ বাবে পানীৰে উপচি থকা নলাবোৰতে চলিছে পৰিষ্কাৰৰ কাম। নলাৰ পৰা পানী সিঁচা কামতে লগোৱা হৈছে জব কাৰ্ডৰ শ্ৰমিক। চৰকাৰী ধনৰ এইদৰেই চলিছে অপব্যৱহাৰ। যেনে তেনে কাম কৰা দেখুৱাই লুটিব খোজা হৈছে আঁচনিৰ পুঁজি। চৰকাৰী আঁচনি ৰূপায়ণত হোৱা দুৰ্নীতি চকুত পৰিবনে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল চৰকাৰৰ? নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট। সময় হৈছে খন্তেক বিৰতি লোৱাৰ। বিৰতিৰ পিছতো আছে বহুতো গুৰুত্বপূৰ্ণ বাতৰি। ডক্টৰ জে এছ ধিলন, হোমিও স্পেচিয়েলিষ্ট, হোলিষ্টিক হেলথ চেণ্টাৰ, ফুকনআলি তৰাজান, যোৰহাট। ভিজিটিং আৱাৰ্ছ মনডে টু ছেটাৰডে 9 AM to 1 PM এণ্ড 3 PM to 7 PM, ছানডে 10 AM to 1 PM। ফৰ এপইণ্টমেণ্ট প্লিজ কণ্টেক্ট 9706391715। জগদম্বা ইলেক্ট্ৰনিক্স, আধুনিক মনৰ প্ৰথম পচন্দ। আমাৰ ইয়াত LG, Samsung, Panasonic, Singer, Hair ইত্যাদি প্ৰতিটো প্ৰতিষ্ঠিত ব্ৰেণ্ডৰ ফ্ৰিজ, টিভি, ৱাশ্বিং মেচিন, ইষ্ট্ৰী, মিউজিক ছিষ্টেম, মিক্সাৰ গ্ৰাইণ্ডাৰ পোৱাৰ লগতে ভিভো, অপ' ছেমচাং ইত্যাদি কোম্পানীৰ মোবাইল ফোনো পাব। এই উৎসৱমুখৰ বতৰত আপুনি যদি যিকোনো ইলেক্ট্ৰনিক সামগ্ৰী ক্ৰয় কৰিব বিচাৰিছে, পলম নকৰি আগবাঢ়ি আহক জগদম্বা ইলেক্ট্ৰনিকছলৈ। প্ৰতিজন অসমবাসীলৈ স্বাগতম জনাই আমাৰ ঠিকনা জগদম্বা ইলেক্ট্ৰনিক্স, নিউ পালিবাগ, বিজি ৰোড, যোৰহাট।
আমার ফোন নম্বর 9940122894350953300। ধুলাত চাঞ্চল্যকর ঘটনা, পারিবারিক কন্দলের পরিণতি, ভগ্নী হত্যার চেষ্টা ভাতৃ, ঘরুয়া কন্দলের ভয়াবহ পরিণতি, ভগ্নীক হত্যার চেষ্টা নিজ ভাতৃ, ধুলা আরক্ষে করায়ত্ত করে আনসের আলী নামের এজন ব্যক্তিক। এই ব্যক্তিজনে যি করিলে সেয়া শুনি আপনারও চকু কপালত উঠিব। নিজের ভগ্নীকে হত্যার চেষ্টা চলাইছিল এইজন ব্যক্তিয়ে। দীর্ঘদিনের নিজ ভগ্নী মনোয়ারা বেগমের লগত ঘরুয়া কন্দল চলি আছিল আনসেরর। সেই আক্ষেপতে চারিজন সতীর্থরে মিলি নিজ ভগ্নীকে হত্যার চেষ্টা চলালে আনসেরে। পথারর মাজত হাত ভরি বান্ধি মানুয়ারা বেগমক হত্যার পরিকল্পনা করেছিল ককায়েক আনসের আলী সহ আন চারি পাহন্দয়। কিন্তু ঘটনার খবর লাভ করে স্থানীয় গাঁওরক্ষী বাহিনী। গাঁওরক্ষী বাহিনীর খবরের ভিত্তিত ধুলা আরক্ষী থানার ভারপ্রাপ্ত বিষয়াগীর নেতৃত্বত একটা আরক্ষী দল উপস্থিত হয় ঘটনাস্থলী। অবশ্যই আরক্ষী অহার খবর লাভ করে পলাইসারে আনসের আলী আর আন চারি সতীর্থ হাত ভরি বান্ধি পথারত পেলাই থাকা অবস্থাত আরক্ষী উদ্ধার করে মানুয়ারা বেগমক। মানুয়ারা বেগমর অভিযোগের ভিত্তিত ধুলা আরক্ষী গ্রেপ্তার করে ককায়েক আনসের আলী। খারুপেটিয়ার নূর আবু জাহের, নিউজ 24 নর্থ ইস্ট। নির্ভীক সাংবাদিকতার প্রতীক শহীদ সাংবাদিক পরাগ কুমার দাসর আজি 23তম মৃত্যুবার্ষিকী। এই উপলক্ষে লক্ষিমপুর প্রেস ক্লাবে আয়োজিত করে এক শ্রদ্ধাঞ্জলি অনুষ্ঠান। অনুষ্ঠান উপস্থিত থাকে লক্ষিমপুর প্রেস ক্লাবর সমূহ সদস্য সদস্য। শহীদ সাংবাদিকজনের প্রতি ব্রন্তি প্রজ্বলনের শ্রদ্ধা জ্ঞাপন করে সদস্য সকলে। সাবুয়ার পর তিনিচুকিয়ালৈকে রাষ্ট্রীয় ঘাইপথসত সৃষ্টি হয়েছে বৃহৎ বৃহৎ গাঁতর। বরষুণের পানীরে উপচি পড়া গাঁত সমূহ পরি যান্ত্রিক বিজুতি ঘটিছে বাহন সমূহর। পথর দুরবস্থার বাবে ডিব্রুগড়ের অসম চিকিৎসা মহাবিদ্যালয়লৈ রোগী নিয়াতো সৃষ্টি হয়েছে বিলম্ব। সময় হয়েছে বুলেটিনের বিদায় লওয়ার। চাই থাকিব নিউজ 24 নর্থ ইস্ট।